অসমলৈ দ্ৰুতগতিত আহি আছে বিপৰ্যয়, অসমলৈ বিপৰ্যয় আহিছে। আমি জনাইছোঁ এটা বিগ ব্ৰেকিং নিউজ, দ্ৰুতগতিত অসমলৈ আহি আছে বিপৰ্যয়। বিপৰ্যয় যিকোনো মুহূৰ্ততে আহিব পাৰে। বিপৰ্যয় হৈছে ঘূৰ্ণিবতাহ, ঘূৰ্ণিবতাহ বিপৰ্যয় আহি আছে অসমলৈ। আৰু বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী, উত্তৰ পূৰ্বাঞ্চলত প্ৰভাৱ পৰিব বিপৰ্যয়ৰ। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, অসমলৈ দ্ৰুতগতিত আহি আছে বিপৰ্যয়, ঘূৰ্ণিবতাহ বিপৰ্যয়ে প্ৰভাৱ পেলাব অসম তথা উত্তৰ পূৰ্বাঞ্চলক। আৰু বতৰ বিজ্ঞান কেন্দ্ৰই সতৰ্কবাণী জাৰি কৰিছে। আমি ফুল প্লেটৰ জৰিয়তে আমি জনাম, অসমলৈ দ্ৰুতগতিত আহি আছে ঘূৰ্ণিবতাহ বিপৰ্যয়, মকাৰ পিছত বিপৰ্যয়, উত্তৰ পূৰ্বাঞ্চলত বিপৰ্যয়ৰ পূৰ্ণ প্ৰভাৱ পৰাৰ সম্ভাৱনা। এটা বিগ ব্ৰেকিং নিউজ, ঘূৰ্ণিবতাহ বিপৰ্যয় আহি আছে, বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী। আৰব সাগৰত সৃষ্টি হৈছে নিম্নচাপৰ, আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, বিপৰ্যয় আহি আছে আৰু যিকোনো মুহূৰ্ততে বিপৰ্যয়ে খুন্দা মাৰিব অসম তথা উত্তৰ পূৰ্বাঞ্চলত। নিম্নচাপৰ ফলত সৃষ্টি হৈছে ঘূৰ্ণিবতাহ বিপৰ্যয়, নাম দিয়া হৈছে বিপৰ্যয়। সঁচাকৈয়ে বিপৰ্যয় ধ্বংসলীলা চলাব নেকি, ডাঙৰ প্ৰশ্ন। দেশৰ ভিন্ন প্ৰান্তত এই ঘূৰ্ণিবতাহে প্ৰভাৱ পেলাব। ঘূৰ্ণিবতাহক লৈ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট। আমি জনাই গৈছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, এটা বিগ ব্ৰেকিং নিউজ, মকাৰ পাছত বিপৰ্যয়, দক্ষিণ পশ্চিম আৰব সাগৰত সৃষ্টি হৈছে ঘূৰ্ণিবতাহ বিপৰ্যয়। 24 ঘণ্টাৰ ভিতৰত ভয়াৱহ ৰূপ ল'ব এই ঘূৰ্ণিবতাহ বিপৰ্যয়, উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ প্ৰভাৱ পৰাৰ পূৰ্ণ সম্ভাৱনা আছে। এইবাৰ আহিছে বিপৰ্যয়, অসমলৈ দ্ৰুতগতিত আহি আছে ঘূৰ্ণিবতাহ বিপৰ্যয়, মকাৰ পাছত বিপৰ্যয়। মকা আহিল, মকাৰ ফলত ধাৰাসাৰ বৰষুণৰ সৃষ্টি হ'ল, মুখলধাৰ বৰষুণৰ সৃষ্টি হ'ল আৰু জলমগ্ন হৈ পৰিল অসম। আমি জনাইছোঁ সেই দৃশ্যাংক আমি দেখুৱাইছিলোঁ। এইবাৰ আহিছে বিপৰ্যয়, ইটোৰ পাছত সিটো বিপৰ্যয়, এইবাৰ ঘূৰ্ণিবতাহজাকৰ নামেই হৈছে বিপৰ্যয়। আহি আছে বিপৰ্যয়, আৰব সাগৰত সৃষ্টি হৈছে নিম্নচাপৰ, আৰব সাগৰৰ নিম্নচাপৰ বাবেই সৃষ্টি হৈছে ঘূৰ্ণিবতাহ, নিম্নচাপৰ ফলত সৃষ্টি ঘূৰ্ণিবতাহ আৰু নাম দিয়া হৈছে বিপৰ্যয়। বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী, অসম তথা উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ প্ৰভাৱ পূৰ্ণ পৰিব। দেশৰ ভিন্ন প্ৰান্তত এই ঘূৰ্ণিবতাহে খুন্দা মৰাৰ সতৰ্কবাণী। ঘূৰ্ণিবতাহক লৈ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট। আমি জনাই গৈছোঁ বিপৰ্যয় যিকোনো মুহূৰ্ততে খুন্দা মাৰিব পাৰে, ক্ষতি কৰিব পাৰে, গতিকে সকলোকে সাৱধান হৈ থাকিবলৈ আহ্বান জনাইছে, সকলোৱে সুৰক্ষিত স্থানত থাকিবলৈ আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই। 24 ঘণ্টাৰ ভিতৰত ভয়াৱহ ৰূপ ল'ব এই ঘূৰ্ণিবতাহ বিপৰ্যয়। আমি জনাইছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ, আজিৰ দিনটোৰ এটা সবাতোতকৈ গুৰুত্বপূৰ্ণ খবৰ, বিপৰ্যয় আহি আছে, মকাৰ পাছত বিপৰ্যয়, ইটোৰ পাছত সিটো। ফণীৰ কথা মনত আছে সকলোৰে, মহাসেনৰ কথা সকলোৰে মনত আছে, এইবাৰ বিপৰ্যয়, নামেই যাৰ বিপৰ্যয়। গতিকে সকলো সাৱধান হওক, সতৰ্ক হওক, ভয় নাখাব, সতৰ্কতাৰে গোটেই পৰিৱেশটো মোকাবিলা কৰিবলৈ চেষ্টা কৰক। আমি পুনৰ কৈছোঁ যে বতৰ বিজ্ঞান কেন্দ্ৰৰ সতৰ্কতাবাণী জাৰি যে বিপৰ্যয় আহি আছে। এতিয়া বিপৰ্যয়ে কোনসমূহ অঞ্চল, কি অঞ্চলত প্ৰভাৱ পেলাব, সেয়া এটা ডাঙৰ প্ৰশ্ন, সেয়া বতৰ বিজ্ঞান কেন্দ্ৰই নিশ্চিতভাৱে কিছু সময়ৰ পাছত জনাব। উত্তৰ পূৰ্বাঞ্চলৰ কোনকেইখন ৰাজ্যত ইয়াৰ প্ৰভাৱ সম্পূৰ্ণৰূপে পৰিব বা কেনেধৰণৰ প্ৰভাৱ পৰিব, ঘূৰ্ণিবতাহ আহিব নে মুকলধাৰ বৰষুণৰ সৃষ্টি হ'ব, সেয়াও এটা প্ৰশ্ন। গতিকে ৰাইজক সতৰ্ক হৈ থাকিবলৈ আহ্বান জনাইছে, অধিক সতৰ্ক হ'বলৈ আহ্বান জনাইছে নৈপৰীয়া ৰাইজক, নৈ পাৰত যিসকলে ব্যৱসায় কৰে, মৎস্যপালকসকল, যিসকল নাৱৰীয়া আছে তেওঁলোকক সাৱধান হ'বলৈ আহ্বান জনোৱা হৈছে, নাও নচলাবলৈ আহ্বান জনোৱা হৈছে। গতিকে যিসমূহ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিব লাগে সকলোৱে ল'ব লাগে। আমি পুনৰ জনাইছোঁ যে 24 ঘণ্টাৰ ভিতৰত ভয়াৱহ ৰূপ ল'ব ঘূৰ্ণিবতাহ বিপৰ্যয়, অসমলৈ দ্ৰুতগতিত ঘূৰ্ণিবতাহ বিপৰ্যয়, উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ প্ৰভাৱ পৰাৰ খুব পূৰ্ণ সম্ভাৱনা, উত্তৰ পূৰ্বাঞ্চলত পৰিব আৰু আৰব সাগৰত সৃষ্টি হৈছে নিম্নচাপৰ, আৰব সাগৰত নিম্নচাপৰ সৃষ্টি হোৱাৰ বাবেই এই ঘূৰ্ণিবতাহ। বংগোপসাগৰৰ নিম্নচাপে প্ৰভাৱ পেলায় অসম, বাংলাদেশ তথা উত্তৰ পূৰ্বাঞ্চলক। এইবাৰ আৰব সাগৰত সৃষ্টি হৈছে নিম্নচাপৰ, আৰব সাগৰত নিম্নচাপৰ সৃষ্টি হোৱাৰ বাবে অসমৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ লগতে ভাৰতৰ কেইবাটাও প্ৰান্তত কিন্তু ইয়াৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে। যেতিয়া বংগোপসাগৰত নিম্নচাপৰ সৃষ্টি হয়, যেতিয়া ঘূৰ্ণিবতাহৰ সৃষ্টি হয়, তেতিয়া উৰিষ্যা, পশ্চিমবংগ, অসম তথা উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ প্ৰভাৱ পৰে, পূৰ্ণ প্ৰভাৱ পৰে। কিন্তু এইবাৰ আৰব সাগৰত সৃষ্টি হৈছে, গতিকে ৰাজ্যৰ দেশৰ বিভিন্ন প্ৰান্তত ইয়াৰ প্ৰভাৱ পৰাৰ সম্ভাৱনা আছে আৰু এনেকৈ বতৰ বিজ্ঞান কেন্দ্ৰই জাননী জাৰি কৰিছে। দেশৰ ভিন্ন প্ৰান্তত ঘূৰ্ণিবতাহে খুন্দা মৰাৰ সতৰ্কবাণী আমি জনাইছোঁ। ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট, সকলোকে সাৱধান হৈ থাকিবলৈ এলাৰ্ট জাৰি কৰা হৈছে।
কিয়নো বিপর্যয় আহি আছে আমি পুনৰ কৈছো আজিৰ দিনটোৰ এই মুহূৰ্তৰ সবাতোতকৈ গুৰুত্বপূৰ্ণ খবৰ আহি আছে বিপর্যয় অসমলৈ বিপর্যয় আহিছে এইবাৰ মকাৰ পাছত বিপর্যয় চৌবিশ ঘণ্টাৰ ভিতৰত ভয়াবহ ৰূপ ল'ব ঘূৰ্ণীবতাহ বিপর্যয় আমি জনাই গৈছো উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ প্ৰভাৱ পৰাৰ পূৰ্ণ সম্ভাৱনা বৰষুণ আহিব নে ঘূৰ্ণীবতাহ আহিব সেয়া এটা ডাঙৰ প্ৰশ্ন অসমলৈ দ্ৰুতগতিত আহি আছে ঘূৰ্ণীবতাহ বিপর্যয় এতিয়া বতৰ ফৰকাল যদিও বতৰ কিছু সময়ৰ পাছতেই সলনি হোৱাৰ সম্ভাৱনা আছে উত্তৰ পূৰ্বাঞ্চলত বিপৰ্যয়ে পূৰ্ণ প্ৰভাৱ পৰাৰ সম্ভাৱনা আমি জনাই গৈছোঁ আমি প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ জনাই যাম এতিয়া বতৰ ফৰকাল মহানগৰীৰ বতৰ ফৰকাল বা ৰাজ্যৰ ভিন্ন প্ৰান্তৰ বতৰ এতিয়া ফৰকাল কিন্তু বতৰ সলনি হোৱাৰ সম্ভাৱনা আছে আৰু বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে সতৰ্কবাণী আৰৱ সাগৰত সৃষ্টি হৈছে নিম্নচাপৰ আৰৱ সাগৰৰ নিম্নচাপৰ বাবেই এই ঘূৰ্ণীবতাহৰ সৃষ্টি হৈছে আমি জনাইছোঁ নিম্নচাপৰ ফলত সৃষ্টি ঘূৰ্ণীবতাহ নাম দিয়া হৈছে বিপৰ্যয় নামেই বিপৰ্যয় গতিকে সকলোকে সাৱধান হৈ থাকিবলৈ আহ্বান জনাইছে বতৰ বিজ্ঞান কেন্দ্ৰই দেশৰ ভিন্ন প্ৰান্ততে ঘূৰ্ণীবতাহে খুন্দামৰাৰ সতৰ্কবাণী জাৰি কৰিছে আই এম ডিয়ে ঘূৰ্ণীবতাহক লৈ ভাৰতীয় বতৰ বিজ্ঞান কেন্দ্ৰই জাৰি কৰিছে এলাৰ্ট দক্ষিণ পশ্চিম আৰৱ সাগৰত সৃষ্টি হৈছে ঘূৰ্ণীবতাহ বিপৰ্যয় চৌবিশ ঘণ্টাৰ ভিতৰত ভয়াৱহ ৰূপ ল'ব ঘূৰ্ণীবতাহে উত্তৰ পূৰ্বাঞ্চলত ইয়াৰ প্ৰভাৱ পৰাৰ পূৰ্ণ সম্ভাৱনা অসমলৈ দ্ৰুতগতিত আহি আছে ঘূৰ্ণীবতাহ বিপৰ্যয় আমি জনাই আছোঁ আমি প্ৰতিটো মুহূৰ্তৰ প্ৰতিটো খবৰ জনাবলৈ চেষ্টা কৰিম কিন্তু জনাইছোঁ এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কেনেকৈ বিপৰ্যয়ৰ সবিশেষ আমি জনাম বিপৰ্যয়ৰ এ টু জেড আমি জনাম ক'ত কেনেকৈ খুন্দা মাৰিব বা বতৰ বিজ্ঞান কেন্দ্ৰৰ প্ৰতিটো আপডেট আমি দিবলৈ চেষ্টা কৰিম তেওঁলোকে যিসমূহ জাননী জাৰি কৰিছে বা যিসমূহ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰিছে ব্যৱস্থাসমূহৰ যিসমূহ নিৰ্দেশনাৱলী সেইসমূহ জনাবলৈ আমি চেষ্টা কৰিম আমাৰ প্ৰিয় দৰ্শকসকলক আমি পুনৰ কৈছোঁ যে ভয়ংকৰ ৰূপ লৈছে বতৰে বিপৰ্যয় আহি আছে গতিকে সকলো সাৱধান হওক নিম্নচাপৰ ফলত আৰৱ সাগৰত নিম্নচাপৰ ফলত এই বিপৰ্যয়ৰ সৃষ্টি হৈছে গতিকে যিকোনো মুহূৰ্ততে হয়তো ঘূৰ্ণীবতাহে কোবাই থৈ যাব পাৰে আপোনাৰ সপোনৰ ঘৰখনক।